নমস্কাৰ বন্ধুসকল, থাম্বনেইল দেখি আপোনালোকে গম পাইছে চাগে ভিডিঅ'টো কি হ'ব। আচলতে কোৰ আছিলে তেওঁলোক হয় ছুইজাৰলেণ্ডৰ আছিলে, এটা বাৰ্ণ ইউনিভাৰ্চিটি ছুইজাৰলেণ্ডৰ বাৰ্ণ ইউনিভাৰ্চিটি, তেওঁলোক তাৰপৰা আহিছিল, মাজুলীত আহিছিল, ডেকা চাঙত আৰু মাজুলী ফুৰিছিল, ডেকা চাঙতে আছিল। আৰু তেওঁলোকে এটা বিশেষ ঘৰ বনাইছিল, আৰু কি ঘৰ বনাইছিল সেয়া মই আপোনালোকক দেখাওঁ। আগতে আহকচোন ভিডিঅ'টো চাই লওঁ। তেওঁলোকে বনাইছে এটা স্মৃতি ভৱন, আচলতে তাতে থাকিবা মাজুলীৰ যি থলুৱা জনগোষ্ঠীসকলৰ লগতে মাজুলীৰ যি আছে পৰম্পৰাগত সকলো, তাতে এটা মিউজিয়াম হ'ব। তাতে তেওঁলোকে এটা ছাইডে মিউজিয়ামত সেইখিনি থাকিব, আৰু এটা ছাইডে সত্ৰীয়া যি পৰম্পৰা থাকিব, সত্ৰীয়া পৰম্পৰা। গতিকে মাজুলীলৈ যদি আহে, ডেকা চাঙলৈ আহিলে আপোনালোকে এইসমূহ বস্তু চাবলৈ হ'ব। গতিকে মই ভিডিঅ'টো দেখাওঁ কি কি বস্তু থাকিব ঘৰত, আহকচোন সেই ভিডিঅ' চাই লওঁ। Till I get up, time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste what's left. And on we'll go through the wastelands, through the highways, till my shadow turns to sun rays. And I... And on we'll go through the wastelands.
the horizon, turn us to thousands, and we'll grow in number, fueled by thunder, see the